Hello friends, welcome to my YouTube channel. SMS Mega Special Aru Moi Dulu. Aji Moi Jai Asu Sonasi Mondir. Ape Aji Ki Hoi Ase Sauk, Aji Thamaka Hoi Ase Baji Bohut Dino Pichot. Moi Aji Ta Bulog Di Bola Isu. Sauk. Durani paharote, jibika bisarote, jibone kinu pane, mita hagiti eri sohoror bate khate, aji pothare mate, aji pahare mate, mate kheu jeri niya yo. Kamera person dulu. Lain. Kita sarap duha kalau kamu. Honor Tom Hai. Hello, everyone. Moi hata kai Bongaigaon kota Maramari exit. Palagi lokpal. Palagi nai. Ini ke lokpal wasi. Palagi lagi humor kapai mor hata kai bohu. Honor Tom Hai. Aru moi tiap kali nisina young gen lagi sorso moi young gen hoi ma. Joy, joy. Bikash, Chetry, I just love your vlog. Hey, more wife, boy, Hindu day. Don't have your drama. Who is a love you, Uli? Yeah. But in this, I smile, Bikash. Hi, Namaskar,
welcome to my Bikash vlog. আমি আছো বঙাইগাঁও সৈন্যাসী পাহাৰত। ইয়াত অসংখ্য ইউটিউবাৰসকলক দেখিবলৈ পোৱা গৈছে। এওঁলোকৰ আজি এটা ধুনীয়া সাক্ষাৎ আমি ইয়াতে দেখিবলৈ পাইছোঁ। আমি ভাবোঁ এগৰাকী সফল ইউটিউবাৰৰ মানে সামাজিক কিছু দায়িত্ব আহি পৰে। যদি সামাজিক দায়িত্বৰে তেখেতসকলে আগুৱাই যায় তেতিয়াহ'লে সমাজৰ লগতে গোটেই বিশ্বৰে এক ধুনীয়া মেছেজ নাইবা ধুনীয়া বাৰ্তা যাব আৰু আমাৰ সমাজখনে এক ধুনীয়া বাৰ্তা নাইবা মেছেজ হয়তো পাব আৰু দেশৰ তেনেদৰে এক বিশাল উন্নতিৰ ফালে দেশখনে আগবাঢ়ি যাব। ইতিমধ্যে হোৱা গেল আৰু যিগিলা ইউটিউবাৰ আছে ইউটিউবাৰৰ পৰা আজি যাবৰ কাৰণে চেষ্টা কৰিম। আজি যি এখন সময় এই সময়ৰ জৰিয়তে কি কি কাৰ্যসূচী হাতত লৈ সেইখিনি জনাৰ কাৰণে চেষ্টা কৰিম আৰু এনে গোটাই ইউটিউবাৰগিলা আছে গোটাই ইউটিউবাৰগিৰিক মই কেমেৰা পাৰ্চন দেখুৱাৰ কাৰণে মই আপডাল জনাম। খুব সুন্দৰ এটা পৰিৱেশ গোটাই ইউটিউবাৰগিলা আহি উমিলা এতিয়া উপস্থিত হৈছে কি চেহেৰা চেমেৰি ডাঙৰ যাবি ফুটি বটল টটল লেতেৰা নকৰিব জেগা বঙাইগাঁও মিটআপখন আমি চেজ কৰিলোঁ, মানে বঙাইগাঁও ইউটিউবৰ মিটআপখন আমি চেজ কৰি লওঁ আৰু এইবাৰ আমি ঘৰত যাব ওলাই লওঁ। চ' বহুত ভাল লাগিল আৰু ভিডিঅ'খন চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব আদি কৰি দিব। থেংক ইউ, মানে ধন্যবাদ আৰু নতুন ভিডিঅ'লৈ লগ পাম।